नमस्कार আহিছো অন্যৰ খবৰলৈ অসমৰ প্ৰাক্তন মুখ্যমন্ত্রী তৰুণ গগৈ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ থকাক লৈ সমগ্ৰ ৰাজ্যজুৰি বৰ্ষীয়ান নেতাগৰাকীৰ আশু আৰোগ্য কামনা কৰা পৰিলক্ষিত হৈছে। দেৰগাঁওতো প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ আশু আৰোগ্য কামনা কৰি দেৰগাঁও আঞ্চলিক জমিয়ত দোৱা মেহফিল অনুষ্ঠান আয়োজন কৰা পৰিলক্ষিত হৈছে। নেতা তৰুণ গগৈৰ দেহৰ সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ থকালৈ সমগ্ৰ ৰাজ্যজুৰি মংগল কামনা কৰাৰ লগতে দেৰগাঁওতো এক দোৱা মেহফিল অনুষ্ঠিত হয়। সোমবাৰে পুৱা দেৰগাঁও এফ চি আই গুদামৰ সমীপৰ দেৰগাঁও আঞ্চলিক জমিয়ত কাৰ্যালয়ত ইমতিয়াজ জোৱানৰ নেতৃত্বত দেৰগাঁও আঞ্চলিক জমিয়ত তথা গোলাঘাট জমিয়ৰ সহযোগত বৰ্ষীয়া নেতাগৰাকীৰ আশু আৰোগ্য তথা সুস্বাস্থ্যৰ কামনা কৰি ঘণ্টাজোৰা এখনি দোৱা মেহফিল অনুষ্ঠান কৰা হয়। দোৱা অনুষ্ঠানত প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ আশু আৰোগ্যৰ লগতে সোনকালে আৰোগ্য হোৱাৰ বাবে আল্লাৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰা পৰিলক্ষিত হৈছে। আমাৰ আজি কাৰ্যসূচী হৈছে গোলাঘাট জিলা জমিয়তৰ উদ্যোগত আমাৰ দেৰগাঁও আঞ্চলিক জমিয়তে আজি আমাৰ ঘৰতেই আমাৰ এই অফিচ বুলি ক'ব পাৰি ইয়াতেই সকলো আলোচনা হয়। এখন আমি দুৱাৰ মেহফিল পাতিছোঁ অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াদেৱৰ যি তেখেতৰ অসুখ হৈ আছে অসুস্থ হৈ আছে তেখেতৰ আশু আৰোগ্যৰ কাৰণে আমি তেখেতৰ কাৰণে দোৱা কৰিছোঁ সকলোৱে আৰু তেখেতে ভাল হৈ সম্পূৰ্ণ তেখেতে আকৌ ঘূৰি আহি অসমৰ ৰাজনীতিত ভালকৈ কাম কৰিব বুলি আমি আশা কৰি তেখেতলৈ দোৱা কৰিছোঁ। এই আমাৰ ক'বলগীয়া। আপোনালোকে এই কাৰ্যসূচী কোনো কথা কওকচোন। আমাৰ আজি কাৰ্যসূচী হৈছে গোলাঘাট জিলা জমিয়তৰ উদ্যোগত আমাৰ দেৰগাঁও আঞ্চলিক জমিয়তে আজি আমাৰ ঘৰতেই তথা আশু আৰোগ্য কামনা কৰি ষ্টুডিঅ' মজিয়াৰ পৰা মই নিশা শৰ্মা বিদায় লৈছোঁ। পৰৱৰ্তী খবৰৰ বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল পি আই নিউজ। ধন্যবাদ।